Day 36. The quail bird laying an egg. এইটো কণী আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ স্ক্ৰীনত এইটো কণী দি আছে আজি হ'ল ৩৬ দিন আৰু ৩৬ দিনতে কণী দিছে এটা দুটাকৈ কণী দি আছে এতিয়া এটাই পাৰিছে হয়তো কালি পৰহি আৰু এটাকৈ বৃদ্ধি পাব আচলতে কোয়েল বাৰ্ডে ৩৬ দিনত কণী দিয়ে ৩৪ দিন ৩৫ দিন ৩৬ দিনৰ পৰাই কণী দিবলৈ আৰম্ভ কৰে কোনোবাই ভিডিঅ' বনাইছে মই বহুত ভিডিঅ'ত দেখিছোঁ বোলে কোয়েল বাৰ্ডে ৪৫ দিনত কণী দিয়ে সেইটো একেবাৰে মিছা কথা আপোনালোকে এইটো কেতিয়াও বিশ্বাসেই নকৰিব যে ৪৫ দিনত কণী দিয়ে বা ৫০ দিনত কণী দিয়ে মই এইটো মই নিজৰ ফালৰ পৰা এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ যে কোয়েল বাৰ্ড সাধাৰণতে যিটো জাপানীজ কোয়েল সেইটো সাধাৰণতে ৩৬ দিনৰ পৰাই কণী দিয়ে এয়া কণী দেখিবলৈ পাইছে আপোনালোকে কণী এয়াই আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব বাই